নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ ওচৰত ব্লাউজৰ বেক ডিজাইন এটা শ্বেয়াৰ কৰিমগে। এইটো বট নেকত হ'ব। ইয়াৰ শোল্ডাৰটো আমি 6.5 ৰাখিছোঁ আৰু ইয়াৰ আৰ্ম হ'লটো 7 ইঞ্চ, হাফ ইঞ্চ ওপৰলৈ আমি ডাউন কৰিছোঁ। 7 ইঞ্চ ৰাখিছোঁ, হাফ ইঞ্চ আমি ওপৰলৈ ডাউন কৰিছোঁ। তাৰপিছত ইয়াৰ চেষ্ট চাইজটো আমি 9 ইঞ্চ ৰাখিছোঁ। 36 চাইজৰ একৰ্ডিং আমি 9 ইঞ্চ ৰাখিছোঁ আৰু 2 ইঞ্চ আমি 2 ইঞ্চতকৈ অকণমান বেছিকৈ এক্সট্ৰাকৈ ৰাখিছোঁ। তাৰপিছত এতিয়া আমি ইয়াত মেইন কাপোৰটো আঁতৰাই দিমগৈ। লাইনিং কাপোৰটোত আমাৰ গ্ৰাফিংটো কৰিমগৈ। এতিয়া আমাৰ ডিঙি চাইজটো লৈছোঁ 3.5 আৰু লেন্থটো মই 11.5 ৰাখিছোঁ। তাৰপিছত এনেকৈ কৰি পিনি লাইন এটা ড্ৰ কৰি ল'মগৈ আৰু তলতো 3.5 আছে, এইটো আমি এনেকৈ লাইন ড্ৰ কৰি ল'মগৈ। এতিয়া আমি ওপৰৰ পৰা 3.5ত ডট এটা দি পিনি এইটো এনেকৈ লাইন ড্ৰ কৰি ল'ম, বক্স বনাই ল'ম এডোখৰত। তাৰপিছত ইয়াৰ চুকৰ পৰা আমি 1.5ত এনেকৈ চিন এটা দি পিনি এইটো আমাৰ ডিঙি শ্বেপটো এনেকৈ ড্ৰ কৰি ল'মগৈ। এতিয়া ইয়াৰ পিছত আমি ছেকেণ্ড চুকটোত এনেকৈ কৰি পিনি 2 ইঞ্চত চিন এটা দিব। এইটো আমি জিৰ' কাট ব্লাউজৰ ডিজাইনটো কাট কৰিমগৈ আৰু তলৰ চুকটোৰ পৰা 1 ইঞ্চ দিব। এনেকৈ চিন এটা দি ল'ব। চিনটো দিয়াৰ পিছত ওপৰৰ চুকৰ পৰা আমি এনেকৈ লাইন ড্ৰ কৰি আহিমগৈ। এনেকৈ ভিডিঅ'ত দেখুৱাৰ দৰে আপোনালোক এনেকৈ মই যিটো মেজাৰমেণ্ট কৈছোঁ সেইটো মেজাৰমেণ্টত আপোনালোক চিন দি পিনি এনেকৈ ড্ৰ কৰিব। আপোনালোকৰ যিটো নেক কাটটো হ'ব বহুত ধুনীয়াকৈ হ'বগৈ। এয়া এতিয়া ওপৰটো কাটি লৈছোঁ, তাৰপিছত এই মাজৰটো এয়া কাটি লৈছোঁ। এয়া দেখিছেনে? এয়া চাওক ইমান ধুনীয়াকৈ আমাৰ কাট হৈছে ডিজাইনটো। আৰু এইডোখৰ মাজৰ পৰা আমি এইটো কাটি ল'মগৈ। এইটো ডিজাইনটো খুবেই চলে আৰু এই ডিজাইনটো বহুত পুৰণি ডিজাইন হয়। এই ডিজাইনটো খুবেই চলে। এতিয়া আমি দুটা দৰি ৰেডি কৰিলোঁ। দৰি দুটা আমি এনেকৈ ভিতৰৰ ফালে এনেকৈ দি ল'মগৈ। এনেকৈ দি পিনি যদি আমি চিলাওঁ তেতিয়াহ'লে দৰি চিলনিটো বাহিৰৰ ফালে ওলাই নাথাকে। এইটো ফিনিচিং দি হ'ব। আৰু এতিয়া আমি আধা ইঞ্চ গেপিঙত পূৰা এইটো ৰাউণ্ডটো এনেকৈ চিলাই ল'মগৈ। এয়া দেখিছেনে? হাফ ইঞ্চ গেপিঙত মই এনেকৈ চিলাই লৈছোঁ। এতিয়া ইয়াৰ ভিতৰৰ কাপোৰখিনি আমি কাটি ল'মগৈ। তাৰপিছত সৰু সৰু কাট লগাই যাবগৈ। কাটটো লগাওঁতে যাতে চিলনি আমাৰ কাট খাই নাযায় সিমান জোখত কাট লগাব। আৰু এতিয়া আমি এই লাইনিং কাপোৰটো আমাৰ উল্টা চাইডে এনেকৈ লুটিয়াই দিমগৈ। এয়া মই লুটিয়াই লৈ ওপৰৰ চাইডে এনেকৈ চিলনি এটা লগাই লৈছোঁ। এতিয়া বেক চাইডটো আমি এনেকৈ কৰি পিনি চিলাই ল'ম। আৰু যিখিনি এক্সট্ৰা কাপোৰ হ'ব এইখিনি আমি কাটি আঁতৰাই দিমগৈ। তাৰপিছত ইয়াত আমাৰ টিকেনৰ জোখত আমি টিকেনটো দি লৈছোঁ। দুয়োটা চাইডে টিকেন দি ল'লোঁ। টিকেন দিয়াৰ পিছত আমি তলত পাতলি কাপোৰ খুৱাম। পাতলিৰ কাৰণে আমি 1.5 ইঞ্চ বা 2 ইঞ্চ বহল কাপোৰ ব্লাউজৰ জোখৰ সমানে লৈ পিনি কাটি ল'লে হৈ গৈছে। তাৰপিছত আমি এনেকৈ আধা ইঞ্চ গেপিঙত চিলাই লৈ তাৰ ওপৰত এনেকৈ চাপ চিলাই দিব।
চাপ চিলাই দিয়াৰ পিছত এইটো এনেকৈ কৰি দুটা ফল্ড কৰি পিনি আমি এনেকৈ লুটিয়াই পিনি চিলাই দিম। এতিয়া আমাৰ ব্লাউজটো কমপ্লিটে হ'ল। যিটো দৰি আছিলে দৰিত আমি লটকন লগামগে। লটকনৰ কাৰণে 2.5 বহলত এনেকুৱা বক্স টাইপৰ কাপোৰ কাটি লৈছোঁ। এয়া কাপোৰ কাটি ল'লোঁ আৰু ইয়াক এনেকৈ ফল্ড কৰি পিনি তাৰপিছত তাৰ ওপৰত এনেকৈ ফল্ড এটা কৰি এইটো আমি লটকনকেইটা বনাই ল'মগৈ এনেকৈ। আপোনালোক ইয়াত যিকোনো ধৰণৰ লটকন লগাব পাৰে যেনেকুৱা ইচ্ছা। মই এনেকুৱা ত্ৰিকোণীয়া লটকনটোৱে লগাইছোঁ। যদি কিবা বুজি নাপায় প্লিজ মোক কমেণ্ট কৰিব। মই আপোনালোকক যিমান পাৰোঁ সিমান বুজাবলৈ চেষ্টা কৰিমগৈ। এয়া দেখিছেনে? এতিয়া আমি এইটো এনেকৈ লুটিয়াই ল'মগৈ। এইটো চিষ্টেমত মই দুটাকৈ লগামগৈ লটকন। এনেকৈ ফল্ড কৰিব। ফল্ড কৰাৰ পিছত ইয়াত ৰছীডালৰ ওপৰত এনেকৈ দি পিনি এতিয়া আমি ইয়াৰ কিনাৰত এনেকৈ চিলনি লগাই ল'ম। এয়া আমাৰ এনেকৈ এতিয়া আমাৰ এইটো অলমষ্ট কমপ্লিট হৈ গ'লগৈ। যদি আপোনালোক পাইপিং লগাওঁ বুলি ভাবে তেতিয়া পাইপিং লগাব পাৰে। মই ইয়াত লেছ লগামগৈ। এইটো মোৰ ওচৰত লেছ আছিলে সেইকাৰণে মই লেছ লগাইছোঁ। এই ডিজাইনটো আমি কিবা পদ্ধতিৰেও ডিজাইন কৰিব পাৰোঁ। এতিয়া মই ইয়াত দৰি এটেচ কৰিছোঁ। আপোনালোক যদি কোনোবা বুটাম লগাবলৈ বিচাৰে তেতিয়াহ'লে এই চুকটোত এনেকৈ বুটামো লগাব পাৰে। যিকোনো ধৰণে এই ডিজাইনটো খুবেই ভাল লাগে। আপোনালোক ভিডিঅ'টো কেনেকুৱা লাগিছে মোক প্লিজ জনাব। যদি ভাল লাগে কমেণ্ট কৰিব, তেতিয়া মই আৰু নতুন ডিজাইন আপোনালোকৰ লগত শ্বেয়াৰ কৰিমগৈ। এয়া দেখিছেনে? এয়া মোৰ কমপ্লিট হৈ গ'লগৈ। ফাইনেল লুকটো মই পিন্ধি দেখাই আছোঁ, জনাবচোন।